Hello everyone, welcome back to Jumi's Journey. আজি মানে এতিয়া মই পুরা ড্রেস কৰি আছো কাৰণ মই অলমান বজাৰৰ ফালে উলাই গৈছিল বস্তু আৰু মই কিবা এটা কামলে গৈছিল আহিলো এতিয়া 4:30টা বাজিলে মই পটককে ভাত চাত বনাও কাৰণ আমি আৰু এঠাই লৈ যোৱাৰ প্ৰগ্ৰাম কৰিছো মানে প্ল্যানিং টু কৰিছো এটা সাও যোৱা হয়নে নহয় যদি যোৱা হয় আপোনালোকক নিশ্চয় লৈ যাম তেতে হলে ভিডিওটো চাই থাকক খেখলৈকে চাবো আৰু জনাবলে নাপাহৰিব ভিডিওটো কেনেকুৱা লাগিছে তেতে হলে বলক পটপট ভাতটো বনাই লওঁ আহিছিলোঁ ব্ৰিজৰ ফালে তলত পানী চানী আছে বুলি কিন্তু নাই সেইটো কাৰণে এতিয়া বগা মাটিৰ ফালে যাম লাগিব চাগে 40 মিনিটমান একো নাই চব পানী চানী শুকাই গৈছে সেইটো কাৰণে এতিয়া বেলেগ ঠাইত যাওঁ এনেই ফুৰি আছোঁ পিকনিক নহয় কিন্তু পিকনিক খোৱা মানুহে যাব আহিছে এইবাৰ গৈ আছোঁ আমি বগা মাটি ইয়াতে বেকাৰ আহিলোঁ একো কাম নহ'ল বগামাটি কিমান মেলা হৈ আছে মজা জিলাপি খাই যাম ভাল টাইমত আহি পাইছোঁ ভাল দিনত এই বগামাটি বাপরে ইমান ভিড় হয় এনেকুৱা ভিড় হয় ইয়াতে না মেলা হৈ আছে কাৰণে ভিড় হয় ছোৱালী মানুহ নাই দেখোন চব লৰাই উঠি আছে ইয়াতে আহা আগত যাওঁ ইয়াতে আহা প্ৰত্যেকবাৰে মাছখন মাৰিলো ইমান ফুলা ইয়াতে
ইয়াতে মেলাখন কি পিকনিক টাইম এনেকুৱা টাইমত থাকে নে কি না থাকে ইয়াতে পিকনিক টাইমত থাকে বলি জানি এনে থাকে না থাকে না মাল দেখছ না আপড়ে ওপেন এখান মানে নিউ ইয়ার মেলা কিমান পিস যতে যাও তাতে গাহৰি খাম তো কেই পিস আছে গাহৰি পৰি আছে আমাৰ কাৰণে আৰু ইয়া বসু ঠাই বিচাৰিব গৈছে গাহৰি খাব কাৰণে আমি আহি পাইছোঁ এতিয়া বোকামাটি ইয়াতে কিবা মেলা হৈ আছে আৰু আমি এতিয়া কিবা কিবি খাওঁ কিবা কিবি মানে গাহৰি খাম গাহৰি পোৰা বস্তু আনিব গৈছে ভাল লাগিছে আহি আৰু পিকনিকৰ আহিম চাগে কেতিয়া হওঁ নাজানো আহিলেতো গম পাবই আপোনালোকে তো ভিডিঅ'টো চাই থাকক মোৰ কিন্তু বহুত ভাল লাগিছে আশা কৰোঁ আপোনালোকৰো ভাল লাগিব যি দেখা পাওঁ চব ট্ৰাই কৰি চাওঁ কিন্তু নাই নহয় এইবিলাকত ইমান সহজতে নপৰে এই কি পাপৰ খাবা এতিয়া পাপৰ খাবা এতিয়া ঘৰত পাপৰ নাই ইয়াতে কিনি খাই আছে তো আমি এতিয়া যাওঁ আজিৰ কাৰণে এইখিনি আছিলে বগামাটিৰ দৃশ্য আমি আৰু এদিন আহিম কেতিয়া আহোঁ ডেট ফিক্স হোৱা নাই যেতিয়া আহোঁ আপোনালোকক লৈ আহিম তো এতিয়া বাই বাই আহি থাকোঁতে চাহ বাগানখনত নহোমাকৈ থাকিব নোৱাৰিলোঁ সেইকাৰণে যাওঁ দুই তিনি কপিমান ফটো উঠি ল'ম পটককৈ ফটো শ্বুট ফটো উঠোৱা এইটো খুলি লওঁ ফটো উঠিবৰ কাৰণে কি এইখন চাহ বাগানৰ নাম জানা ৰবা ৰবা কি মজা লাগিছে আকাশখন ব্লাৰ হৈ আছে হেই এভৰিৱান আজিৰ ভিডিঅ'টো কেনেকুৱা লাগিল জনাব আজি অলপমান দেখুৱালোঁ আৰু যেতিয়া পিকনিকত যাম তেতিয়া বহুত ভালকৈ দেখুৱাম আজিৰ কাৰণে কেনেকুৱা লাগিলে জনাব আৰু যিসকলে নতুনকৈ চাই আছে ভিডিঅ'টো প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু লাইক শ্বেয়াৰ কমেণ্ট কৰি জনাবই কেনেকুৱা লাগিল আৰু বাছ আজিৰ কাৰণে এইখিনি আছিলে পুনৰবাৰ নতুন এটা ভিডিঅ'ৰ সৈতে লগ পাম তেতিয়ালৈকে বাই বাই আৰু শুনক আমাৰ যিহেতু ছাডেন প্লেনিং আছিলে কোনো আগতে প্লেনিং নাছিলে আমি তাত যাম কি কৰিম নকৰিম তো বাছ সেইখিনিয়ে